জুৰিয়াত লজ্জাজনক ঘটনা। তিনি লম্পতে আক্ৰমণ কৰি ছিঙিলে এজনৰ কাণ। ইফালে আন দুগৰাকী মহিলাকো আক্ৰমণ কৰি কাপোৰ কানি ফালি পেলোৱাৰ গুৰুতৰ অভিযোগ। জুৰিয়াৰ কেন্দুগুৰিত সংঘটিত হৈছে এই ঘটনা। ঘটনাৰ বিৱৰণ অনুসৰি গোপনে আফজাৰুল, আঞ্জাৰুল আৰু আব্বাস নামৰ তিনি লম্পতে কঁঠাল গছৰ ওপৰত উঠি এগৰাকী মহিলাই গা ধোৱা দৃশ্য চাই আছিল। মহিলাগৰাকীয়ে উক্ত দৃশ্য জানিব পাৰি পৰিয়ালক জনোৱাত পৰিয়ালৰ লোকসকলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে আৰু তাৰপিছতে মহিলাগৰাকীৰ আত্মীয় যুৱকক গুৰুতৰভাৱে আহত কৰি কাণ ছিঙি পেলায় তিনিওজন লম্পতে। ইফালে পৰিয়ালটোৰে আন দুগৰাকী মহিলাকো আক্ৰমণ কৰি কাপোৰ কানি ফালি পেলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে লম্পত তিনিটাৰ বিৰুদ্ধে। সম্প্ৰতি জুৰিয়া আৰক্ষী থানাত ঘটনা সম্পৰ্কত এজাহাৰ দাখিল কৰা হৈছে তিনি লম্পতৰ বিৰুদ্ধে। দাদা এটা আছে, ডাঙৰ দাদা। দাদা মানে নতুন বিয়া পাতিছে। বিয়া পাতাৰ পিছত দাদা যেতিয়া দাদাৰ বোৱাৰী যেতিয়া গাঁৱলৈ যায় সিহঁতৰ ঘৰত ল'ৰা এটা আছে। গছৰ ওপৰত উঠি পেলাই, আমাৰতো বাথৰুম নাই, গছৰ ওপৰত উঠি পেলাই যেতিয়া বোৱাৰীজনী গাঁৱলৈ যায় তেতিয়া মানে এই ল'ৰাটো চাই থাকে। এদিন হ'ল, দুদিন হ'ল, তিনিদিন, তিনিদিন চোৱাৰ পিছত মোৰ মাই পিছত সিহঁতৰ ঘৰত গৈ তাৰ মাকক মানে কৈ আছে। কোৱাৰ পিছত সেই তাৰ মাজনী কি কৰিলে, মোৰ মাকক মাৰিলে, কয় মোৰ ল'ৰা মোৰ গাছত উঠিব, তোৰ কি হাই যায়। এইবিলাক কৈ পেলাই মোৰ মাকক যেতিয়া চুলিত ধৰিলে, চুলিত ধৰি পেলাই মানে পেলাই দিছে। পেলাই যোৱাৰ পিছত মই পিছত কলেজৰ পৰা আহিলোঁ। অহাৰ পিছত গছৰ ছাদ তলত বহি আছোঁ। বহাৰ পিছত মোৰ মাক যেতিয়া মাৰিছে, মইতো ৰখি নাথাকোঁ, মই মানে এৰাবলৈ গৈছোঁ। এৰাবলৈ যোৱাৰ পিছত মোক মানে কাণত কামুৰি পেলাই কাণখন লৈ গ'লে। কোনে দিলে? এই আফজাৰুল হক কাণত কামুৰি দিছে। কাণত কামুৰি দিলে আৰু মোক মুখত গুচা মাৰিলে আৰু মোৰ মাকত মাৰিছে। মোৰ দাদা এটা আছিলে, সৰু ভাইটি, তাকো মাৰিছে। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিছ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।